হয় নমস্কাৰ বন্ধুগাল বন্ধুসকল যিসকল ছাত্ৰ ছাত্ৰীয়ে দুহেজাৰ বাইছ বৰ্ষত আছাম পলিটিন বা পেট টু থাউজেণ্ড টুৱেণ্টি টু ইতিমধ্যে এণ্ট্ৰেন্স পৰীক্ষা দিছে তেওঁলোকে ইয়াতে অনলাইন কাউঞ্চিং কৰিব লাগিব তো এইটিভি আজি আপোনালোক আলোচনা কৰিম যে অনলাইন কাউন্সেলিং আপোনালোকে কেনেকৈ কৰিব ইয়াতে কি কি ফিল আপ কৰিব লাগিব কি কি আপোনালোকে ইয়াতে আপলোড কৰিব লাগিব আপোনাৰ মাৰ্কবিলাক কেনেকৈ আপোনালোকে ভৰাব লাগিব গোটেইখিনি আপোনালোকক জনাবলৈ চেষ্টা কৰিম এইটো ভিডিঅ'ত তো ভিডিঅ'টো আপোনালোকে চাই থাকিব ত' বন্ধুসকল এইটো ভিডিঅ' আগৰ আছিলে অৰ্থাৎ যোৱা বছৰৰ আছিলে কিন্তু এইবছৰৰ এই যি কাউঞ্চিলিং প্ৰচেছ কাউঞ্চেলিং প্ৰচেছটো ছেমেই আছে আপোনালোকে এইটো চাই আপোনালোকে এইটো ল'ব পাৰিব আপোনালোকে এইটো চাব পাৰিব যে কোনটোৰ পিছত কোনটো আপোনালোকে ফিল আপ কৰিব লাগিব মাৰ্কবিলাক কেনেকৈ আপলোড কৰিব লাগিব বা এই কাউঞ্চেলিং প্ৰচেছটো কেনেকুৱা ধৰণৰ ইয়াতে হ'ব অনলাইনত ত' ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণ শেষলৈ চাব নিশ্চয় আপোনালোকে ইয়াতে বুজিব পাৰিব যে কেনেকৈ কি কি কৰিব লাগিব প্ৰথমতে আপোনালোকে ডি টিৰ যিটো অফিচিয়েল ৱেবছাইট সেইটো যাব লাগিব যোৱাৰ পিছত আপোনালোকে নিউটেপ অপেন কৰিব লাগিব আৰু চাওক ইয়াতে যিটো কাউঞ্চিলিঙৰ যিটো ৱেবছাইট সেইটো ইটো আহি যাব আৰু লগ ইন বটমত ক্লিক কৰিব লগ ইন বটমত ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াতে লগ ইন কৰিব লাগিব আপোনালোকৰ ৰোল নম্বৰ আৰু ডেট অফ বাৰ্থ আপোনালোকে লগ ইন বটমত ক্লিক কৰিব লগ ইন হৈ যাব ইতিমধ্যে মই লগ ইন কৰিছোঁ ইয়াতে প্ৰথমে দেখিবলৈ পাব যে প্লিকেণ্ট চেমাৰী বুলি দেখিব লাগিব ফাইল আপল'ড বুলি পাব দুই নম্বৰত তিনি নম্বৰ প্ৰিফাৰেঞ্চ বুলি পাব আৰু চাৰি নম্বৰত প্ৰিভিউ কৰিব লাগিব ছাবমিট কৰিব লাগিব ডিজিৱেলি ক্ৰাইটেৰিয়াবিলাক दिया है से ब्लैक ब्लैक कास्ट ब्लैक ब्लैक दिया है से कि तो की लगी ब्लैक दिया है से मेट साइंस जबकि उनको लगी हुई कंपलसरी ब्लैक दिया है से ऐसा प्रथम जैसे इनफॉर्मेशन के दिया है से নিজৰ ইয়াতে যিটো নাম সেইটো ঠিকেই থাকিব ডেট অফ বাৰ্থটো আপোনালোকে দিব লাগিব যদি চেঞ্জ কৰিব লগা হয় তেনেহ'লে চেঞ্জ কৰিব পাৰিব কনফাৰ্মটো দিব পাৰিব জেণ্ডাৰ দিব লাগিব ৰিলিজিয়নটো আপোনালোকে ইয়াৰ পৰা দিব লাগিব আন নেশ্যনেলিটি এইটো আপোনালোকে ইয়াৰ পৰা চিলেক্ট কৰিব লাগিব ইয়াৰ পিছত আছে ফাদাৰ বা গাৰ্জেন আপোনালোকে নেমটো দিব লাগিব মাদাৰ্ছ নেমটো আপোনালোকে ভৰাব লাগিব ফাদাৰ বা গাৰ্জেন বা মাদাৰ্ছ নেমৰ যিটো মোবাইল নম্বৰ ছ' সেইটো আপোনালোকে দি দিব মোবাইল নাম্বাৰটো দি দিব দেউতাকৰ বা মাকৰ দি দিব ইডুকেশ্যন কোৱালিফিকেশ্যনখিনি আপোনালোকে ভৰাব লাগিব আপোনালোকে কি পাছ কৰিছে মিনিমাম কোৱিফিকেশ্যন আপুনি কি পাছ কৰিব কৰি সেইটো আপোনালোকে ইয়াৰ পৰা চিলেক্ট কৰিব লাগিব মেট্ৰিক হায়াৰ ছেকেণ্ডেৰী যিটো আপোনালোকে সেইটো চিলেক্ট কৰি দিব হায়াৰ ছেকেণ্ডেৰী চিলেক্ট কৰি দিব ট'টেল মাৰ্ক কিমান আছিলে আপোনাৰ সেইটো আপোনালোকে চিলেক্ট কৰি দিব ট'টেল মাৰ্কটো দিয়াৰ পিছত অপ টেন মাৰ্ক কিমান পাইছিল সেইটো দিব পাৰ্চেণ্টেজটো কিমান আৰু ডিভিজনটো কি ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড সেইটো আপোনালোকে ইয়াতে দিব লাগিব আৰু কোন কোন কলেজ স্কুলৰ পৰা আপোনালোকে পাছ কৰিছে সেইটো আপোনালোকে তাৰ তলত যিটো আছে নেম অফ দ্য স্কুল বা কলেজ সেইটো আপোনালোকে দিব লাগিব ব'ৰ্ডটো দিব লাগিব ছেবা না চিব এছ ই কি হয় সেইটো আপোনালোকে ইয়াৰ পৰা এইটো চিলেক্ট কৰিব লাগিব কোন প্ৰচেষ্টা আপোনালোকে পাছ কৰিছে সেইটো আপোনালোকে ইয়াৰ পৰা আপোনালোকে ভৰাব লাগিব ইয়াৰ পাছিং সেইটো আপোনালোকে ইয়াতে ভৰাব লাগিব ইয়াৰ পিছত দিয়া আছে ফিল আপ ইউ আৰয়াৰ মাৰ্কশ্বিট আপোনালোকে ইয়াতে মাৰ্কবিলাক দিব লাগিব চ' গোটেই মেথ ছাইন্স এম আই এল গোটেইখিনি দিয়া আছে আপোনালোকে গোটেইখিনি মাৰ্ক আপোনালোকে দিব লাগিব এক্সৰ ভিতৰতকৈ আপোনালোকে কিমানকৈ পাইছে সেইটো আপোনালোকে ইয়াতে দিব লাগিব আৰু চাওক জেনেৰেল ছাইন্স এম আই এল কিমান পাইছে সেইটো আপোনালোকে ইয়াতে সেইবিলাক দিয়া আছে ৱেবছাইটত সেইবিলাক আপোনালোকে ইয়াতে ভৰাব লাগিব আদাৰ ছাবজেক্ট আপোনালোকে যিটো ইয়াতে চিলেক্ট কৰিব সেইটোৰ মাৰ্ক আপোনালোকে ভৰাব লাগিব অৰ্থাৎ ইলেক্ট্ৰেড ছাবজেক্ট কি আছিল সেইটো আপোনালোকে ইয়াতে ভৰাই দিব যিটো মাৰ্ক বেছি পাইছিলে সেইটো আপোনালোকে ইয়াতে ছাবজেক্টটো ভৰাই দিব ইয়াৰ পিছত দিয়া হৈছে যে চাওক ইয়াতে ছাবজেক্ট পাঁচটা ছাবজেক্টত কিমান মাৰ্ক সেইটো আপোনালোকে ইয়াতে দিবলৈ কেলকুলেট কৰিব লাগিব আৰু ইয়াতে ছিংগল ছেটিঙত আপোনালোকে পাছ কৰিছে ন অৰ্থাৎ এটা ব্ৰেঞ্চত আপোনাৰ এটাকৈ বহি পাছ কৰিছিল নেকি চ' এটা আপোনালোকে ই এছ কৰিব লাগিব আপোনালোকে ইয়াৰ পৰা এইটো ইচ কৰি দিব ইয়াতে দিয়া আছে কণ্টেক্ট ডিটেইলছ এণ্ড এড্ৰেছ এড্ৰেছ ফৰ কমিউনিকেশ্যন ইয়াতে দিব লাগিব চি ই এইবিলাক গোটেইখিনি আপোনালোকে দিব লাগিব এড্ৰেছ লিংক অন এড্ৰেছ লিংকটো ইয়াৰ পিছত দিয়া আছে গ্ৰাম পঞ্চায়তটো আপোনালোকে ইয়াৰ পৰা দিব লাগিব ষ্টেটটো চিলেক্ট কৰিব লাগিব এইটো আছে ব্লেক ষ্ট্ৰেট হ'লে এইটো ব্লেক ষ্ট্ৰেটটো দি দিব চ' এইবিলাক প'ষ্ট অফিচ পিন পুলিচ ষ্টেচন মোবাইল নম্বৰ সেইবিলাক আপোনালোকে দিব লাগিব চাওক পাৰ্মানেণ্ট এড্ৰেছ এইবিলাক আপোনাক ট্ৰিক মাৰ্ক কৰি দিব ট্ৰিক মাৰ্ক কৰিলে গোটেইখিনি একেলগে আহি যাব অঁ ইয়াৰ পিছত দিয়া আছে চাওক কণ্টেক্ট ডিটেইলছ আপোনাৰ ইমেইল আইডি মোবাইল নম্বৰ হোৱাটছএপ নাম্বাৰ এনেকুৱা আপোনালোকে ইয়াতে ভৰাই দিব লাগিব ইয়াৰ পিছত কেটাগৰীটো আপোনালোকে চিলেক্ট কৰিব লাগিব ইয়েছ আপোনালোকে জাষ্ট এইটো কৰি দিলেই হৈ যাব ইয়াৰ চাওক প্ৰথমতে দিয়া আছে যে কাষ্ট কাষ্ট কেটা আপোনালোকে ইয়াতে যদি জেনেৰেল হয় জেনেৰেল চিলেক্ট কৰিব এছ এ ডিফাৰেণ্টলি এবল্ড পাৰ্চন পি ডাব্লিউ ডি যদি এনেকুৱা হয় তেনেহ'লে আপোনালোকে ডিফাৰেণ্ট এবলি তেনে ইয়েছ কৰিব নহ'লে নকৰিব চাওক যদি আপোনাৰ নাই তথাপিও আপুনি ইয়েছ কৰে তেনে পিছত কিন্তু আপোনাৰ দিগদাৰ হ'ব চ' সেইকাৰণে যদি ইয়েছ আছে তেনেহ'লে ইয়েছ কৰিব যদি নাই তেনেহ'লে আপোনালোকে ন কৰি দিব চ' এনেকুৱা দিয়াৰ পিছত গোটেইকেইটাই ইয়াতে আছে চেণ্ট্ৰেল গভৰ্ণমেণ্ট এমপ্লয়ী কোৱাৰ্টাৰ ইয়াৰ পিছত ই ডাব্লিউ এছৰ কথাটো ইয়াতে লিখা আছে যদি য়েছ যদি আছে তেনেহ'লে ইয়েছ কৰিব নহ'লে ন কৰিব পিছত কিন্তু আপুনি দিগদাৰৰ সন্মুখীন হৈ যাব যদি নাই তথাপি ইয়েছ কৰে তেনেহ'লে দিগদাৰ সন্মুখীন হৈ যাব ইয়াৰ পিছত ইয়াৰ পিছত আপোনালোকে কি কৰিব লাগিব ছেফ এণ্ড কণ্টিনিউ বটম আছে ইয়াত আপোনালোকে ছেফ এণ্ড কণ্টিনিউ বটমত ক্লিক কৰি দিব চেফ এণ্ড কণ্টিনিউ বটমত আপোনালোকে যেতিয়াই ক্লিক কৰিব নেক্সট আপোনালোকে পেজটো এনেকুৱা হৈ যাব ফাইল আপলোড ইয়াতে আপোনালোকে দেখিবলৈ পাইছে যে কালাৰ আপোনালোকে পাছপ'ৰ্ট চাইজ ফটো আপলোড কৰিব লাগিব ইয়াৰ পিছত আপোনালোকে চিগনেচাৰ আপলোড কৰিব লাগিব চাইজটো দিয়া আছে কিমান এম বিৰ ভিতৰত হ'ব লাগিব পাঁচশ কে বি চিগনেচাৰটো দুইশ কে বি হ'ব লাগিব আপোনালোকে এছ প্ৰুফ আপোনালোকে ইয়াতে মেট্ৰিকৰ এডমিট কাৰ্ডখন দিলেও হৈ যাব চাওক মেট্ৰিকৰ এডমিট কাৰ্ড আপোনালোকে ইয়াতে চাইজটো দিয়া আছে আপোনালোকে ক্লিক হেয়াৰটো আপলোড ইয়াতে ক্লিক কৰিলে আপোনালোকে আপলোড কৰিব পাৰিব ইয়াৰ পিছত দিয়া আছে পাৰমানেণ্ট চাৰ্টিফিকেট এইবিলাক দিয়া আছে ক্লাছ টেন মাৰ্কশ্বিট এনেকুৱা দিয়া আছে আপোনালোকে ইয়াতে জাষ্ট আপলোড কৰি দিলেই হৈ যাব ৰিকুৱাইৰ্ড বুলি লিখা আছে আপোনালোকে ইয়াতে ক্লিক কৰি আপোনালোকে এইবিলাক চাওক ইয়াতে ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে আহি যাব আণ্ডাৰটেকিং ফৰ্মখন আপোনালোকে ইয়াৰ পৰা আপলোড ডাউনলোড কৰিব লাগিব প্ৰিণ্ট আউট কৰিব লাগিব ফিল আপ কৰিব লাগিব চাওক ইয়াতে মই এটা ডাউনলোড কৰিম ইয়াতে চাওক আগৰ এইটো হয় চাওক ইয়াতে আপোনাৰ নাম কলেজ ইয়াতে ডটাৰ নেম আপ দিব লাগিব ৰোল নম্বৰ এইবিলাক চিগনেচাৰ এইবিলাক আপোনালোকে চিম্বুল ভৰাব ভৰাৰ পিছত আপোনালোকে এইটো আকৌ কি কৰিব লাগিব স্কেন কৰিব লাগিব স্কেন কৰি আপোনালোকে কি কৰিব লাগিব আকৌ সেইটো আপলোড কৰিব লাগিব ইয়াতে যোৱাৰ পৰা আপোনালোক ডাউনলোড কৰি তাত আপোনালোকে আকৌ আপলোড কৰিব লাগিব এটা গেপ চাৰ্টিফিকেট যদি গেপ আছে তেনেহ'লে আপোনালোকে গেপ চাৰ্টিফিকেট লাগিব যদি গেপ নাই তেনেহ'লে একো প্ৰয়োজন নাই আপোনালোকে ছেপ এণ্ড কণ্টিনিউ বটমত ক্লিক কৰি দিব চেপ এণ্ড কণ্টিনিউ বটমত ক্লিক কৰাৰ পিছতে আপোনাৰ নেক্সট যিটো ষ্টেপ সেইটো আহি যাব চাওক আপোনালোকে কলেজ আৰু আপোনালোকে প্ৰিফাৰেঞ্চবিলাক আপোনালোকে এড কৰিব লাগিব ব্ৰাঞ্চ প্ৰথমতে দিয়া আছে চিলেক্ট ইনষ্টিটিউট আপোনালোকে ইয়াৰ পৰা কলেজটো আপোনালোকে চিলেক্ট কৰিব আপোনাৰ মাৰ্ক ৱাইজ চিলেক্ট কৰি দিব যদি মাৰ্ক বেছি আছে তেনেহ'লে আপোনালোকে ভাল কলেজ চিলেক্ট কৰিলেই পাই যাব যদি মাৰ্ক কম আছে তেনেহ'লে আপোনালোকে তেনেকুৱা কলেজ চিলেক্ট কৰিব তাৰপিছত আপোনালোকে ইয়াৰ পৰা ব্ৰাঞ্চ আপোনালোকে চিলেক্ট কৰিব লাগিব ব্ৰাঞ্চ চিলেক্ট কৰি দিয়াৰ পিছত আপোনালোকে সিফালে দেখিবলৈ পাব যি এড বুলি লিখা আছে চ' আপোনালোকে এড বটনত ক্লিক কৰিলে আকৌ নতুন এটা কলেজ আপোনালোকে চিলেক্ট কৰিব পাৰিব আৰু ইয়াতে কিমানকেইটা এড হৈছে সেইবিলাকো আপোনালোকে দেখিবলৈ পাব এটা এটাকৈ আপোনালোকে ইয়াতে দেখিবলৈ পাব ইয়াত চাওক মই ইয়াতে এটা এড কৰিছোঁ ইয়াতে আহি গৈছে নেক্সট আকৌ এটা ইয়াত এড কৰিম ইয়াতে এড বটম আছে এড বটনত ক্লিক কৰিম চাওক দুই নম্বৰ আৰু এটা আহি গ'ল এনেকুৱা কিন্তু আপোনালোকে যিমান পাৰে আপোনালোকে গোটেইকেইটা আপোনালোকে ইয়াতে এড কৰিব চ' এনেকৈ এড কৰি দিয়াৰ পিছত আপোনালোকে ল'ড পালোড কৰিবলৈ ওপৰত তলত দিব পাৰিলেও আপুনি দিব পাৰিব ডিলেট কৰিব বিচাৰিলেও ডিলেট কৰিব পাৰিব যিবিলাক দি আছোঁ অপশ্যন দিয়া আছে ইয়াতে চাওক মপ আপ মপ ডাউন ডিলেট এনেকুৱা কিন্তু অপশ্যন দিয়া আছে আপোনালোকে হেৰ ফেৰ কৰিব পাৰিব চ' এনেকৈ কিন্তু দিয়াৰ পিছতে আপোনালোকে তলত যি বুলি ভাব ছেফ এণ্ড কণ্টিনিউ ছেম বটম আপোনালোকে ইয়াতে ক্লিক কৰিব লাগিব ছেপ এণ্ড কণ্টিনিউ বটম ক্লিক কৰিলে নেক্সট ষ্টেপৰ আপোনালোকে লৈ যাব ያতে আপোনাক জি সিলেক্ট কৰিছে গটেকনি আপোনাক ইয়াতে দেখুৱাই পাবা কি কি সিলেক্ট কৰিছে গটেকনি আপোনাক ইয়াতে দেখুৱাই পাবা আপোনালোকে ব্ৰাঞ্চ কলেজ চইচ ওৱান টু থ্ৰী ফ'ৰ গোটেইখিনি দেখুৱাই হ'ব বেছিক ডিটেইলছ গোটেইখিনি আপোনালোকে ইয়াতে দেখুৱাই হ'ব আপোনালোকে এবাৰ ভালদৰে চাই ল'ব চাই লোৱাৰ পিছত আপোনালোকে ইয়াতে ট্ৰিক মাৰ্ক কৰিব লাগিব ইয়াতে এটা ট্ৰিক মাৰ্ক আছে ট্ৰিক মাৰ্ক কৰাৰ পিছত ফাইনেল ছাবমিট কৰিব লাগিব ইয়াতে আপোনালোকে গোটেইখিনি ফাইলখিনিও চাব পাৰিব ফাইনেল ছাবমিটত ক্লিক কৰি দিব ট্ৰিক মাৰ্ক কৰি ফাইনেল ছাবমিটত ক্লিক কৰি দিব ফাইনেল ছাবমিটত যেতিয়া ক্লিক কৰিব ইয়াতে চিয়'ৰ আহিব ইয়াতে অ'কে বৰ্তমান ক্লিক কৰি দিব তাৰপিছত ফাইনেল ছাবমিট হৈ গ'ল এইটো আপোনালোকে ইয়াতে কিন্তু প্ৰিণ্ট আউট কৰি ল'লেই হৈ যাব এইটো আমি প্ৰিণ্ট আউট কৰি ল'ব লাগিব কাৰণ যেতিয়া অফলাইন কাউঞ্চিলিং হ'ব চৰি অফলাইন যেতিয়া ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব তেতিয়া আপোনাক নিশ্চয় নিশ্চয় এইবিলাক লাগিব আপোনাৰ পাৰ্টৰ ফৰ্মবিলাক আপোনালোকে এইবিলাক গোটেইখিনি ডিটেইলছ আপোনালোকে তেতিয়া ছাবমিট কৰিব লাগিব কলেজত আপোনালোকে এইটো জমা দিব লাগিব তো এইখিনি আছিলে আপোনালোকক জনাব